guys, welcome back to my YouTube channel. Di sini aku mau mulai lah. Ini tahun tadi. Oh my. Ini Allah bos tu yang kasih jalan ini bos apa? Kasih jalan itu kau dapat ya, dapat loh ini jalan. Aduh kan nih. Jalan lalu dia. Ayo sini gimana tuh? Mana tuh enak gitu. Lo jab mas dhoye bhai bhai lo bhai ek sut mas dhoye bhai lo bhai edna dukan le ahibo ebu kinibo bostu bilak bahut kom damot die thik ase goi ase ya dale gue nago all right oh sabi tuh lo lo aja iman gom na kali gom lagi tuh oh silip marci right ya baca dah Hore tuh mati kan? Tero di lode. Ya, kaki jalan tuh buat di dulu. Ya, biar aku tahu. Nah, mana ya? Kan lo gue lo gue lah deh. Ya, gue udah gue. Untuk koi lo
ফোন কইলো ফ্রি দাদা এজনে দোকানতে আছে ৰখি তাক লৈ লওঁ মান পালোৱে আৰু হৈ গ'ল গোটেই বোকা এই অকণমান আকৌ দোকান এখন ৰখি আছে লগতো তাক ল'ম আৰু বজাৰৰ ভিতৰত যাম বজাৰৰ ভিতৰত হাঁহক পানী দিবলৈ কিবা এটা এই পানী দিয়া যে যতন এটা থাকে যে ব্ৰইলাৰ কিবা দিয়ে যে সেইটো আনোতে ইমান ভালকৈ মই নাম চাম নাজানো ঘৰত কৈছে আৰু লৈ আনিবলৈ এখন লৈ আনিব এখন ইমান লাহে লাহে গৈছে ৰ'ব ওলাই দিম দুটাহে বেয়া বস্তু খাইছে এই আমাৰ প্ৰণৱ দা দাদা হয় ঘৰৰ ওচৰত এবাৰ ওলাই দিওঁ তহঁতি যাবি সিহঁতি বোলে একো গাঁও ঘৰলৈ যায় আমি যাওঁগৈ আমি দুটাই টাউনলৈ যাওঁ এই বস্তুকেইটা আনি লওঁগৈ সিহঁতি গাঁৱলৈ যায় সিহঁতি এতিয়া নাযায় পিছত আহি যা এতিয়া ব'লক এই যাবি তহঁতি ঐ যাবা গোটেই বৰষুণ দিলে টাউনত অলপ অলপ শুকাইছে মৰাণ ৰেলৰ এইটো পাৰ হোৱাৰ পিছত মৰাণ ষ্টাৰ এইডোখৰলৈকে এতিয়া উশাহবোৰ পৰি আছে মানে মৰাণৰে হ'ল জেগাটো মৰাণ পাই গ'লোঁ প্ৰথম চিউলাপ চিউলাপ প্ৰথম চিউলাপ পৰাব লাগিব বাইক নে তেল নাই সেই আমি গলিয়ে গলিয়ে আহি গ'লোঁ এডোখৰ ভিৰটো বেছি নাই মানে গলিয়ে গলিয়ে বনাই দিলে এই ভাই ক'ত ঘূৰাইছে অ' গাড়ী দেখোন
কিবা লব বোলে